বিউটিফুল স্কিন এখন সকলোৱে বিচাৰে এইটো জানিব লাগিব যে আপোনাৰ স্কিনখনে বহুত কথা কয় আজি এনেকুৱা এটা সম্পূৰ্ণ ফৰ্মুলা শ্বেয়াৰ কৰিম যিটো চাইণ্টিফিক আৰু প্ৰেক্টিকেল হয় আৰু ফিফটিন ডেজৰ ভিতৰত আপোনাৰ স্কিন অতিকৈ সুন্দৰ হৈ উঠিব ইয়াৰ কাৰণে আপুনি বহুত বেছি কমপ্লিকেটেড একো কৰাৰ দৰকাৰ নাই কেইটামান চিম্পুল বস্তু আপোনাৰ ৰুটিনত এড কৰিব লাগে তাৰপিছত আপোনাৰ স্কিন চাই আপুনি হেপ্পী হৈ যাব স্কিন কেয়াৰ এইটো অকল ধুনীয়া দেখিবৰ কাৰণে কৰিব লাগে এইটো আচলতে একেবাৰে এটা ভুল ধাৰণা স্কিন কেয়াৰ আপোনাৰ অভাৰঅল হেল্থ আৰু কনফিডেণ্টৰ কাৰণেও খুবেই ইম্পৰটেণ্ট আপোনাৰ স্কিন যদি হেল্ডি আৰু গ্লয়িং হয় আপুনি ভিতৰৰ পৰা কনফিডেণ্ট ফিল কৰে সুন্দৰ স্কিন মানে বগা এখন ছাল নহ'বও পাৰে কম ৰঙৰ বা ক'লা এখন স্কিনো খুব সুন্দৰ হ'ব পাৰে খুব এটা ইম্পৰ্টেণ্ট কথা আপোনাৰ মনটো কেনেকুৱা আপুনি কি ভাবে আনৰ বিষয়ে আপোনাৰ ভাৱধাৰা কেনেকুৱা সেই গোটেইবোৰ আপোনাৰ মুখত আৰু আপোনাৰ বডি লেংগুৱেজত ৰিফ্লেক্ট হয় মানে ওলাই পৰে কথাটো মন কৰিব গতিকে মনটো সুন্দৰ ৰাখিব এনেও আপোনাক ধুনীয়া দেখা যাব বগা ৰং এটা দূৰৰ পৰা ভাল দেখাব পাৰে কিন্তু যদি আপোনাৰ স্কিন ঠিক ঠাক নাই কোনো ধৰণৰ কেয়াৰ নাই ওচৰৰ পৰা আপোনাৰ স্কিন বৰ ভাল দেখা নাযাব আৰু ৰিয়েলিটি ওলাই পৰিব আপুনি বগা ক'লা নে মিঠা ৰঙৰ সেইটো আচলতে কোনো মেটাৰ নকৰে মেটাৰ কৰে এইটো যে আপোনাৰ স্কিন কেয়াৰ ৰুটিন কেনেকুৱা আপোনাৰ স্কিন কিমান য়ং আৰু কিমান হেল্ডি আজি আমি ইয়াত শ্বেয়াৰ কৰিম ফাৰ্ষ্ট শ্বেয়াৰ কৰিম দিনৰ ৰুটিন আপোনাৰ দিনৰ ৰুটিন কেনেকুৱা হ'ব লাগে তাৰপিছত ক'ম ইভিনিং বা ৰাতিৰ ৰুটিনৰ বিষয়ে আৰু কিছু কথা ক'ম যিবোৰ আপুনি উইকলি ফ'ল' কৰিব লাগিব এই গোটেইবোৰ ইনফৰ্মেশ্যন চাইণ্টিফিকেলি প্ৰুভেণ্ট আৰু হাণ্ড্ৰেড পাৰ্চেণ্ট ৱৰ্ক কৰে ফাৰ্ষ্ট যিটো কাম কৰিব লাগিব আপুনি সেইটো হৈছে দিনৰ আৰম্ভণি এগিলাচ দুগিলাচ তিনিগিলাচ যি হয় পানীৰে দিনৰ আৰম্ভণিটো কৰক ৰাতিপুৱা শুই উঠিয়ে পানী খালে ই আপোনাৰ স্কীণত ডাইৰেক্ট প্ৰফিট দিয়ে ৰাতি যেতিয়া আমি শুই থাকোঁ সাত বা আঠ ঘণ্টাৰ কাৰণে আমাৰ বডি হাইড্ৰেট হৈ নাথাকে বা থাকিব নোৱাৰে আৰু সেইকাৰণে ৰাতিপুৱা উঠিয়েই পানী খাবলৈ কোৱা হয় যাতে আপোনাৰ শৰীৰ হাইড্ৰেট হ'ব পাৰে আৰু এই নিয়ম আপোনাৰ স্কিনৰ কাৰণেও বহুত জৰুৰী পানীয়ে হাইড্ৰেট কৰাৰ উপৰিও টক্সিনছ শৰীৰৰ পৰা ফ্লাছ আউট কৰাত হেল্প কৰে মানে শৰীৰৰ পৰা টক্সিনছবোৰ বাহিৰত ওলোৱাত হেল্প কৰে আমাৰ শৰীৰে গোটেই ৰাতি টক্সিনছ প্ৰচেছ কৰে ৰাতিপুৱা পানী খালে সেই টক্সিনছ ফ্লাছ আউট হৈ যায় এই প্ৰচেছে আপোনাৰ স্কিন ক্লিয়াৰ আৰু গ্লয়িং কৰি তোলে ছেকেণ্ড ষ্টেপ এটা নিউট্ৰিশ্যন ৰিচ ব্ৰেকফাষ্ট বা নাস্তা যিটো আমি ৰাতিপুৱা খাওঁ ৰাতিপুৱাৰ নাস্তা গোটেই দিনটোৰ এটা ইম্পৰ্টেণ্ট মিল এই হেল্ডি নাস্তা অকল হেল্থৰ কাৰণেই নহয় আপোনাৰ স্কিনৰ কাৰণেও খুবেই ইম্পৰ্টেণ্ট ৰাতিপুৱা আপুনি যি খায় তাৰ ৰিফ্লেক্ট আপোনাৰ স্কীনত দেখা যায় স্কিন গ্ল' হ'বৰ কাৰণে এণ্টি অক্সিডেণ্ট আৰু হেল্ডি ফেটৰ বহুত ডাঙৰ ৰ'ল আছে নাস্তাত অ'টছ বাদাম ড্ৰাই ফ্ৰুটছ বেৰীজ লাইক ব্লুবেৰী ব্লেকবেৰী চিয়া চিডছ এপল বা যিকোনো ছিজনেল ফ্ৰুটছ বা বতৰৰ ফল এইবোৰ আপোনাৰ নাস্তাত থাকিবই লাগে যিকোনো ভজা বা ময়দাৰে বনোৱা বস্তু একেবাৰে এভইড কৰিব পাৰিলে ভাল আপোনাৰ স্কিন আৰু হেল্থৰ কাৰণে প্ৰচেছ পেকেট আহাৰৰ পৰা যিমান দূৰত থাকিব পাৰে সিমানেই ভাল থাৰ্ড ষ্টেপ সদায় ছানস্ক্ৰীণ এপ্লাই কৰা ছানস্ক্ৰীণ এনেকুৱা এটা ষ্টেপ জেনেৰেলি মানুহেতো চিৰিয়াছলি ফ'ল' নকৰে জানিব লাগিব এইটো আপোনাৰ স্কিনৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট ৰ'দৰ ইউভি ৰেজে ডাইৰেক্ট আমাৰ স্কীণত ডেমেজ কৰে স্কীন এজেট দেখাই ৰিং কালাৰ ফাইনলাইনৰ কাৰণ হ'ব পাৰে ৰ'দৰ ইউ ভি ৰেজে আপোনাৰ স্কিন ডাৰ্ক কৰে আপোনাৰ স্কীণ বাৰ্ণ কৰে যাৰ কাৰণে ডাৰ্ক স্পট আৰু স্কীন ক'লা হ'ব ধৰে এইবোৰ প্ৰব্লেমৰ পৰা ফ্ৰী হ'বৰ কাৰণে ভাল ছানস্ক্ৰীণ এপ্লাই কৰাটো খুবেই জৰুৰী যিটো ছানস্ক্ৰীণত থাকিব লাগে এছ পি এফ থাৰ্টি বা এছ পি এফ ফিফটি এছ পি এফ ইয়াৰ মানে হৈছে ছান প্ৰটেক্টিভ ফেক্টৰ সদায় ছানস্ক্ৰীণ লগোৱাটো হেবিট কৰি লওক নেক্সট ষ্টেপ দিনটোত অলপ অলপ পানী খাই থকাটো এটা খুব হেল্ডি হেবিট আমাৰ স্কিন ছিক্সটি ফ'ৰ পাৰ্চেণ্ট পানীৰে বনোৱা আৰু যেতিয়া বডি হাইড্ৰেটেড থাকে স্কিন নেচাৰেলি গ্ল' কৰে পানীয়ে আমাৰ চেলছ নৰিচ কৰে আৰু স্কিন ভিতৰৰ পৰা মইশ্বাৰ মেইনটেইন হৈ থকাত হেল্প কৰে যদি শৰীৰত পানী কম হয় স্কিন ডাল আৰু আনহেলডি দেখা যায় সেইকাৰণে প্ৰত্যেক দিন আঠ গিলাচ পানী খাবই লাগে যাতে আপোনাৰ বডি আৰু স্কিনৰ হাইড্ৰেচন লেভেল মেইনটেইন হৈ থাকে সেইকাৰণে পানী বটল এটা সদায় লগত কেৰি কৰিব যদি আপুনি বহুত বিজি থাকে পানী খাবলৈ বাৰে বাৰে পাহৰি যায় তেতিয়াহ'লে আপোনাৰ ফোনত ৰিমাইণ্ডাৰ ছেট কৰি ল'ব পাৰে এইটো কৰি ল'লে আপোনাৰ হেল্প হ'ব আৰু লাহে লাহে আপোনাৰ হেবিট বনি যাব নেক্সট ষ্টেপ ফাষ্ট ফুডৰ ঠাইত স্ক্ৰীণ ফ্ৰেণ্ডলি ফুড আইটত এড কৰা যি স্নেক্স আপুনি গোটেই দিনটোত খায় তাৰ চিধা ৰিফ্লেক্ট আপোনাৰ স্কীনত পৰে যদি আপুনি প্ৰচেছ ফুড চিপ্ছ বা ছুগাৰী ফুড বেছি খায় সেইটো কাৰণে আপোনাৰ স্কীনত প্ৰপাৰ নিউট্ৰিয়েণ্ট নাপায় আৰু স্কিন ডালনেছ আৰু এক নি কাৰণ হ'ব পাৰে সেইকাৰণে এনেকুৱা নাস্তা ল'ব লাগে য'ত ভাইটামিনছ এণ্টি অক্সিডেণ্ট আৰু হেল্ডি ফেটছ থাকে লাইক বাদাম আখৰোট এইবোৰ এনেকুৱা ফুড য'ত হেল্ডি ফেট নিউট্ৰিয়েণ্টছ ভৰপূৰ মাত্ৰাত আছে আৰু আপোনাৰ স্কিন নেচাৰেলি মইশ্বৰাইজ হৈ থকাত হেল্প কৰে লগতে আপুনি খাব লাগে বতৰৰ ফল আৰু শাক পাচলি আৰু লগতে আপোনাৰ নাস্তাত ছানফ্লাৱাৰ ছিড্ বা ফ্লেক্স চিডছ নিশ্চয় এড কৰিব লাগে এইবোৰত অমেগা থ্ৰী ফেটি এচিড থাকে ইনফ্ল'মেশ্যন কম কৰে আৰু স্কিন গ্লয়িং কৰি তোলে যিমান পিয়'ৰ আৰু নেচাৰেল ফুড ইনক্লুড কৰিব আপোনাৰ নাস্তাত সিমানেই ভাল ৰিজাল্ট দেখিবলৈ পাব আপোনাৰ স্কিনত নেক্সট ষ্টেপ ডেইলি এক্সাৰচাইজ এইটো হেবিট বনাই লোৱাটো খুবেই দৰকাৰ এক্সাৰচাইজ আপোনাৰ বডি আৰু স্কীন দুয়োটাৰ কাৰণেই বহুত বেছি বেনিফিচিয়েল আপুনি ন'টিছ কৰিছে হয়তো যিসকলে ৰেগুলাৰ এক্সাৰচাইজ কৰে তেওঁলোকৰ স্কীণ সদায় গ্ল' কৰি থাকে এক্সাৰচাইজ কৰিলে ব্লাড চাৰ্কুলেশ্যন ইম্প্ৰুভ হয় এই ব্লাড চাৰ্কুলেশ্যন অক্সিজেন আৰু নিউট্ৰিয়েঞ্চক আপোনাৰ স্কিনলৈ কেৰি কৰে চ' স্কিন ফ্ৰেছ আৰু হেল্ডি দেখা যায় আৰু ব্লাড ভালকৈ ফ্ল' হোৱাৰ কাৰণে আমাৰ ব্লাড চেলছ ৰিপেয়াৰ হয় আৰু এক ধৰণৰ নেচাৰেল গ্ল' আহে স্কীণত দিনটোৰ অলপ সময় উলিয়াই কমেও ফৰ্টি ফাইভ মিনিটছ এক্সাৰচাইজ নিশ্চয় কৰিব আপুনি দেখিব আপোনাৰ স্কিনত পোন্ধৰ দিনৰ পিছতে এক ধৰণৰ গ্ল' আহিব আপোনাৰ স্কিন ইম্প্ৰুভ হ'ব ধৰিছে এতিয়া জানো আহক ইভিনিং বা ৰাতি সময়ত কি কৰিব ৰাতি শুবলৈ যোৱাৰ আগতে এই ইম্পৰ্টেণ্ট কাম কৰিব লাগিব সেইটো হৈছে আপোনাৰ স্কিন ক্লিনজিং আপোনাৰ স্কিনখন ভালকৈ চাফা কৰিব লাগিব গোটেই দিনটোত আপোনাৰ স্কিনখনে বহুত কিবা কিবি ফেচ কৰিবলগা হয় লাইক ৰ'দ বতাহ ধূলি মাকতি বৰষুণ এইবোৰ একনি আৰু অন্য প্ৰব্লেমৰ কাৰণে হ'ব পাৰে সেইকাৰণে ৰাতি ফেচৱাছ ভাল ধৰণে কৰাটো খুবেই দৰকাৰী পানীৰ টেম্পেৰেচাৰটো বহুত ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰে আমি ঠাণ্ডাৰ দিনত হয়তো বহুতে গৰম পানী ইউজ কৰি দিওঁ গৰম পানী ইউজ কৰাটো খুবেই এটা বেয়া কথা স্কিন আপোনাৰ একেবাৰে ৰাফ হৈ কোচ খাই যাব পাৰে সেইকাৰণে একদম লিকোৱা ৱাটাৰ নহ'লে ৰুম টেম্পেৰেচাৰৰ যিটো পানী সেই পানীহে আপুনি ইউজ কৰিব এনেকুৱা পানী ইউজ কৰিলে আপোনাৰ স্কিনত নেচাৰেল অইল মেইনটেইন ৰখাত হেল্প কৰিব নৰ্মেল টেপৰ পানী ইউজ কৰিব পাৰে নেক্সট ষ্টেপ স্কীনখনক এক্সফলিয়েট কৰাটো দৰকাৰ মানে স্ক্ৰাব কৰাটো এইটো দৰকাৰ যে স্কিনৰ ডেড চেলছবোৰ ৰিমোভ হ'ব লাগে মনত ৰাখিব যে অভাৰ এক্সফলিয়েট কেতিয়াও কৰিব নালাগে উইকত এবাৰ বা কেতিয়াবা বহুত দৰকাৰ যেন পৰিলে দুবাৰ এক্সফলিয়েট আপুনি কৰিব পাৰে নেক্সট ষ্টেপ মইশ্চাৰাইজাৰ স্কীনখন মইশ্বৰাইজ হৈ থকাটো খুবেই দৰকাৰ ৰাতি যেতিয়া আমি শুই থাকোঁ স্কিনখন নেচাৰেল ৰিপেয়াৰ প্ৰচেছত থাকে সেই সময়ত এটা হাইড্ৰেটিক মইশ্বৰাইজাৰ ইউজ কৰাটো খুবেই ইম্পৰটেণ্ট সেইটোৰ পৰা ৰাতি স্কিন ৰিপেয়াৰ প্ৰচেছ ফাষ্ট হৈ যায় আৰু আপোনাৰ স্কিন হেল্ডি হৈ পৰে নেক্সট কোৱালিটি শ্লিপ ভাল টোপনিয়া আপোনাৰ হেল্থ ইম্প্ৰুভ কৰাৰ লগতে আপোনাৰ স্কিন গ্ল' হোৱাত হেল্প কৰে সাতৰ পৰা আঠ ঘণ্টাৰ টোপনি যদি আপুনি নলয় আপোনাৰ স্কীন ডাল হ'ব ধৰিব আৰু স্কিনত স্পট পৰিবলৈ ধৰিব গতিকে এইটো এনচিয়ৰ কৰিব যে আপুনি ডেইলি সাত বা আঠ ঘণ্টাৰ টোপনি আপুনি লয় ইয়াৰ এফেক্ট স্কীণত খুব সোনকালে দেখা দিয়ে এই গোটেইবোৰ টিপছ কনচিষ্টেণ্টলি ফ'ল' কৰিব যাতে আপুনি এক নটিচেবল ৰিজাল্ট দেখিবলৈ পায় ছ' এয়া আছিল চাইণ্টিফিকেলি প্ৰুভেন কেইটামান টিপছ কেনেকৈ আপোনাৰ স্কীন হেল্ডি আৰু গ্লয়িং কৰি তুলিব চ' আজি আছিল আমাৰ এইখিনি কথা যিসকল নতুনকৈ আহিছে মোৰ চেনেললৈ তেওঁলোকে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব নহ'লে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে মিছ কৰি ল'ব চ' খুব সুন্দৰ হৈ থাকক খুব হেপী হৈ থাকক নিজৰ বহুত বেছি যত্ন ল'ব মোৰ শুভেচ্ছা থাকিল